ঈশান নিউজলৈ সকলোকে স্বাগতম জনাইছোঁ। মই পুলক মহন্ত। আমি সকলোৱে জ্ঞাত যে যি কৰোণা মহামাৰী, সেই কৰোণা মহামাৰীৰ বাবে বিশ্বত তথা দেশত প্ৰত্যেকটো স্তৰতে বৰ বেয়াকৈ ক্ষতি কৰিছিলে। আৰু এই ক্ষতি কৰা স্তৰসমূহৰ ভিতৰত অন্যতম এটা বিভাগ হৈছে যি চলচ্চিত্ৰ তথা যি চিনেমা উদ্যোগ, সেই চিনেমা উদ্যোগটো। আৰু আজি চিনেমা উদ্যোগৰ তৰফৰ পৰা অসমত এখন সংবাদমেল ইতিমধ্যে তেওঁলোকে দিছিলে তেওঁলোকৰ যিসমূহ সমস্যা, আৰু তেওঁলোকে জনাইছিলে যে তেওঁলোকে এই সময়ছোৱাত, কৰোণাৰ সময়ছোৱাত তেওঁলোকৰ কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল। আৰু এই মুহূৰ্তত আমাৰ লগত ঈশান নিউজৰ দৰ্শকসকলৰ মাজত উপস্থিত আছে অসমৰ চিনেমা উদ্যোগটোৰ যিসমূহ চিনেমা হল আছে, সেই চিনেমা হলসমূহৰ মালিক সন্থাৰ যিগৰাকী সাধাৰণ সম্পাদক, তেখেত আমাৰ লগত উপস্থিত আছে। আমি পোনে পোনে তেখেতৰ পৰা জানিম যে এই সময়ছোৱাত আপোনালোকে যিটো সমস্যাত ভুগিছিলে, আপোনালোকৰ যিমান কৰ্মী আছিলে তেওঁলোকক আপোনালোকে কেনেধৰণে চলাই নিছিলে এই দশমাহ সময়ছোৱাত। আমাৰ বেলেগ বেলেগ চিনেমা হলৰ মালিকবিলাকে কোনোবাই 4 মাহ, কোনোবাই 5 মাহ, কোনোবাই 6 মাহলৈ দৰমহা দি আছিল। অলপ অলপ প্ৰথমতেতো ভালকেই দিছিল, ভাবিছিল কৰোণা শেষ হৈ যাব। 3 মাহ 4 মাহ পিছৰ পৰা লাহে লাহে চলাই গৈছিল। আমাৰ ক্ষেত্ৰত আমাৰ এতিয়া চিনেমা হল বেছি, আমি কিছুমাহ আমি চলালোঁ। চলাই পিছত তাৰপিছত আধা দৰমহা দিলোঁ, 25% দিলোঁ। দি লাষ্টত আমি নোৱাৰা হৈ গ'লোঁ আৰু। এতিয়া মোৰ নিচিনা সেনেকুৱা চব চিনেমা হলে কৈছে, এতিয়া আমি এনেকুৱা কৰোঁ যে কাৰোবাৰ খুব বিপদ হৈছে আমি সহায় কৰি আছোঁ। এতিয়া কাৰোবাৰ স্কুল ফিজ দিব, জানুৱাৰীত এডমিশ্যন আছে, স্কুল ফিজ দিব পইচা নাই। কোনোবাৰ মেডিকেল ট্ৰিটমেণ্ট আছে, সেইদিনা এটা মোক ফোন কৰিছে মাকৰ খুব ছিৰিয়াছ। কোনোবা সেইদিনা এজন মোক ক'লে যে তেওঁ বাচ্ছা এটা হৈছে, পইচা নাই মেডিকেলত দিবৰ কাৰণে, ভেৰি ভেৰি পেথেটিক কণ্ডিশ্যন। তো তাতে আমি যিমান চিনেমা হলৰ মালিক আছে তাতে অলপ কিমান দিব, ক'ৰ পৰা দিব? সেই ৱাৰ্ডমেনজনৰ পৰা আৰম্ভ কৰি লাইটমেনজনলৈকে প্ৰত্যেকজন কিন্তু অসমৰ থলুৱা, মানে অসমীয়া তেওঁলোক কলা কৌশলী। তেওঁলোকে বৰ্তমান ক'ত আছে, কি কৰি আছে, কিবা আপোনালোকে গম পায় নেকি? প্ৰায়বিলাক ঘৰতে আছে, আৰু কোনোবাই কোনোবাই এতিয়া হাজিৰা কৰে, কিছুমান এডুকেটেড ল'ৰা আছে, কোনোবাই খেতিত নামিছে, কিবা না কিবা কৰি আছে, বাট আশাত বহি আছে চব। আজি খুলিব, কালি খুলিব, ছাৰ কেতিয়া খুলিব, সুধি থাকে, সেই আৰু। হয়, শেষৰটো প্ৰশ্ন, আপোনালোকে যিহেতু আহ্বান কৰিছে চৰকাৰক বা কৰ্তৃপক্ষক, যিসকল শিল্পী আছিলে, বিশেষকৈ আমি যদি চাওঁ আমাৰ যুৱপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ, তেখেতে অসমীয়া চলচ্চিত্ৰ উদ্যোগটোৰ ক্ষেত্ৰত যথেষ্ট শেহতীয়াকৈ কিছু কাম কৰিছিলে, তেখেতৰ পৰা কিবা পজিটিভ ৰেছপঞ্চ তেনেকুৱা পাইছে নেকি, তেখেতৰ লগত যোগাযোগ কৰিছিলে নেকি? নহয়, জুবিনৰ লগত আমি কৰা নাই। এতিয়া সেইকাৰণে মই ক'লোঁ যে প্ৰেছ কনফাৰেঞ্চতে কৈছোঁ যে আমি এই নেক্সট 7 ডেইজ আমি গোটেই ফিল্ম ইণ্ডাষ্ট্ৰীৰ মানুহখিনিক লৈ, অকল আমি নহয়, আমি এটা পাৰ্ট, গোটেইখিনিক লৈ এই চলিউশ্যন এটা আনিব পাৰোঁ নেকি, তাৰ কাৰণে আমি আমাৰ ইনিচিয়েটিভ হলৰ এছ'চিয়েশ্যনৰ পিনৰ পৰা এটা ইনিচিয়েটিভ আমি লৈছোঁ। আৰু ইদিন 7 ডেইজ আমি এখন মিটিং, য'ত জুবিনো থাকিব, চবেই থাকিব, থাকি পেলাই টেকনিচিয়ান, কেমেৰামেন, বহুত মানুহ ইনভল্ভ আছে এখন এটা ইণ্ডাষ্ট্ৰীত, এই ইণ্ডাষ্ট্ৰীটো বচাব পাৰে নেকি, তাৰ কাৰণে আমি এটা ইনিচিয়েটিভ লৈছোঁ। আৰু চবকে মাতি পেলাই এটা আলোচনাত আমি বহিম এইকেইদিন।